দৰং জিলাৰ দলগাঁৱত অমানৱীয় কাণ্ড, চৰাই ধৰা জালেৰে শ শ চৰাই নিধন, শালিকা, ভাটো, বাদুলি আদি বিভিন্ন প্ৰজাতিৰ শ শ চৰাইৰ মৃত্যু। দৰঙৰ দলগাঁৱৰ অন্তৰ্গত চকৰাবস্তিত সংঘটিত হৈছে এই কৰুণ ঘটনা। ঘটনা পোহৰলৈ অহাৰ পিছতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰকৃতিপ্ৰেমীৰ মাজত। সগুণবিলাক নাইকিয়া হৈছে প্ৰকৃততে দেখা যায়। এতিয়া দেখা গৈছে কুলি কেতেকীৰ মাতো আমি কমকৈ শুনিবলৈ পাওঁ। তাৰ কাৰণে হ'ল অকণমান নিজা লাভালাভৰ কাৰণে তেওঁলোকে বগৰী খেতিত জাল পেলাই বিভিন্ন ধৰণৰ প্ৰকৃতিৰ চৰাই চিৰিকটিবিলাক মাৰিবলৈ ধৰিছে। বগৰী খেতিত চৰাই খেদিবলৈ গোটেই খেতি চৰাই ধৰা জালেৰে ঢাকি দিয়াৰ ফলতেই জালত লাগি মৃত্যু হৈছে শ শ চৰাইৰ। এই অমানৱীয় কাণ্ডৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক্ষুব্ধ হৈ পৰিছে একাংশ লোক। বন বিভাগক তৎকালে ব্যৱস্থা গ্ৰহণ কৰি চৰাই নিধন কাৰ্য বন্ধ কৰাৰ লগতে এনে অমানৱীয় কাণ্ড কৰা লোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে প্ৰকৃতিপ্ৰেমীয়ে। মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দৰং জিলাৰ দলগাঁৱত অমানৱীয় কাণ্ড, চৰাই ধৰা জালেৰে শ শ চৰাই নিধন, শালিকা, ভাটো, বাদুলি আদি বিভিন্ন প্ৰজাতিৰ শ শ চৰাইৰ মৃত্যু। দৰঙৰ দলগাঁৱৰ অন্তৰ্গত চকৰাবস্তিত সংঘটিত হৈছে এই কৰুণ ঘটনা। ঘটনা পোহৰলৈ অহাৰ পিছতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰকৃতিপ্ৰেমীৰ মাজত। সগুণবিলাক নাইকিয়া হৈছে প্ৰকৃততে দেখা যায়। এতিয়া দেখা গৈছে কুলি কেতেকীৰ মাতো আমি কমকৈ শুনিবলৈ পাওঁ। তাৰ কাৰণে হ'ল অকণমান নিজা লাভালাভৰ কাৰণে তেওঁলোকে বগৰী খেতিত জাল পেলাই বিভিন্ন ধৰণৰ প্ৰকৃতিৰ চৰাই চিৰিকটিবিলাক মাৰিবলৈ ধৰিছে। বগৰী খেতিত চৰাই খেদিবলৈ গোটেই খেতি চৰাই ধৰা জালেৰে ঢাকি দিয়াৰ ফলতেই জালত লাগি মৃত্যু হৈছে শ শ চৰাইৰ। এই অমানৱীয় কাণ্ডৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক্ষুব্ধ হৈ পৰিছে একাংশ লোক। বন বিভাগক তৎকালে ব্যৱস্থা গ্ৰহণ কৰি চৰাই নিধন কাৰ্য বন্ধ কৰাৰ লগতে এনে অমানৱীয় কাণ্ড কৰা লোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে প্ৰকৃতিপ্ৰেমীয়ে। মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।